Brightest Entertainment's presence. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জলা কোনে নুমা জীবন খরিতা ৰূপেনো কি কৰিব, গুণেহে সংসাৰ তৰিব। তোলৈকে চাচোন, তোৰ দেখাত কিটো আছিলি বাৰু হা? কিন্তু তোৰ গুণেৰে ইমান নিয়াৰিকে তোৰ সংসাৰখন চলাই নিয়া নাই জানো বাৰু কচোন। নালাগে, বাই বাই বাই। আরে আরে রসুন, কোন আই লাভ ইউ। তোর সঁচাকে কিবা হয়েছে নাকি? ইমান সলনি হয়ে কথা কৈছ যে, মূরত কিবা দুঃখ চুপা নাই তো? মূরত মই দুঃখ পোৱা নাই, কিন্তু আসল কথাটো গম পালে মূরত আপুনিহে দুঃখ পাব। ফোন কিয় কৰিছিল? মানে মই হেৰি, ঠিক আছে, যেতিয়া মনত পৰি যায় মোৰ নাম্বাৰত ফোন কৰি কৈ দিব। বাই। ছাৰ, এইবাৰলৈ বাৰু মই বচাই দিলোঁ, কিন্তু নেক্সট ফোনটো অতি সোনকালেই আহি আছে। হেল্ল', ক নাই, এইবাৰ মই নিজে আছো, তহঁতৰ ওপৰত বহুত বিশ্বাস কৰিছো, এইবাৰ যি কৰিম মই নিজে কৰিম। ৰাখ। ফোনটো কি উঠোৱা নাই মানুহজনে? মা, দেউতাই কিবা কামত বিজি আছে চাগে, তুমি ইমান কিয় চিন্তা কৰিছা? নহয়, মোৰ মনটো কিবা চেপাইছে, কিন্তু এখেতে ফোনটো কি উঠোৱা নাই? কি হ'ল ভাই, ফোনটো একদম লগা নাই, জেক তোর কি হল ভাই? সালা একটা ফোন বিক্রিস, একদম গাদ্দা ইনসান। বস বস, আপনি মিসাতে টেনশন লয় নলব, স্পেশালি মই কামত গলে তো একেবারে নলব, কারণ মই কামত ফেল মারা রেকর্ড একেবারে জি। আরে ভাই, ইয়ে হই না বাত, তুমি একদম সহি আদমি আছে। হ্যাঁ, সাবাস সাবাস। এ তো একদম রিপার বনে গেলি না, না না কিলার বনে গেলি। এ পাক্কা তো মরিছে তো? দে বস, একদম দে, এইটা তো সাকে খড়ি দিবলে নিয়ে আছে। আচ্ছা কুত্তা সারা, মুর ভাই কষ্ট দিয়ে সালা, মুর ভাই সালা মর সালা সালা হরম জাদা। এ ক কি খাবি ক? আরে বস, খুয়াবো তো নিজে করিল, কিন্তু
বাকিখিনি এসালা একদম টেঙ্গার আছে হ্যাঁ ডাইরেক্ট পয়েন্টার ডাইরেক্ট আই লাইক ইট হ্যাঁ ডাঙ্গার মানু মোটা এম হ্যাভি এম খুশ করে দিয়েছে সালা খুশ এই মই ফোন করে আসিলো লাগা নাই ও বস সিম্পল আছে বেলে ইউজ করি নাম্বার চেঞ্জ করে এবোৰ কাম কৰাৰ পিছত নাম্বাৰ চেঞ্জ কৰ জানেছ এ বহুত সিয়ালা আছে বেটাই একদম লুমৰি আছে সালা লুমৰি এ শুন বিমলে যাতে কষ্ট গম নাপায় সঞ্জীৱ তালুকদাৰ এটা এক্সিডেণ্ট হৈছে বহুত ডাঙৰ এক্সিডেণ্ট হৈছে বুজিছো গুড আমাক তই আৰু মই একো কৰা নাই এইটো এটা এক্সিডেণ্ট হিট এণ্ড ৰান কেছ ঠিক আছে হিট এন্ড রান কেস সাবা এ সালা মোর ভাই একদম ফালতু আদমি আছে তাকে বের কবন মারি আগর কেসের কিনকা রোতে রোতে আহি মুখ প্যানিক করেছিল দেখা নাই ইসে আচ্ছা হে তার বেমার হয়ে আছে বেমার হয়ে যায় পড়ে যায় দরকার কবি আছে বস আচ্ছা বস মজা 10 বাজে বহল মাল তো কিনিলো নালে বন্ধ হয়ে গেলে খানার পাড়ু না মুশকিল হয়ে যায় না আজ মাল কিনিব না লাগে মই খুৱাম দুবাই দিম রানা আসা আন্টি আপনি আমাকে অধৈর্য নহবছন আঙ্কলৰ ভাল হৈ যাব আমি তেওঁক ঠিক সময়তে আনি হাস্পাতাল পাইছোঁ আপুনি এনেকৈ কান্দি থাকিলে কেনেকৈ হ'ব আগতে কেইখন আজি আকৌ এইখন হে ভগৱান কাৰ মুখ লাগিল আমাৰ ঘৰখনত ডাঙৰ মা কোৱাচোন দেউতাৰ ভাল হ'বনে নাই মই কিবা বেয়া কাম কৰিছিলো নেকি সৰু মা হে ভগৱান হে ভগৱান মই তোমাক যদি নিষ্ঠাৰে চিন্তিছো তেন্তে তেওঁক একো নকৰিবা ভগৱান লাগিলে তুমি মোকে লৈ যোৱা মোকে লৈ যোৱা ভগৱান আপোনাৰ দেউতা পাৱাৰফুল মা কণ্টেক্ট থকা মা কোনো তেওঁৰ লগত এনেকৈ টক্কৰ ল'ব নোৱাৰে তেন্তে কি হ'ব পাৰে এক্সিডেণ্ট এক্সিডেণ্ট হলে গাড়িখন ক'ত গ'ল মই তোমাক যদি নিষ্ঠাৰে চিন্তিছো তেন্তে তেওঁক একো নকৰিবা ভগৱান লাগিলে তুমি মোকে লৈ যোৱা মোকে লৈ যোৱা ভগৱান তুমি কিয় ইমান বেয়া কথাবোৰ কৈ আছা নাপায় নহয় একদম নাপায় একো চিন্তা নকৰিবা দেউতাৰ ভাল হ'ব নহয় ডক্টৰ আছেতো তুমি এনেকুৱা নকৰিবা মা নহয় মা মই একেবাৰে থাকিব নোৱাৰো দেউতাৰ কিবা এটা হ'লে মই এক মুহূৰ্তও থাকিব নোৱাৰো তুমি এনেকুৱা কথাবোৰ কিয় কৈছা মা তোমাৰ কিবা হ'লে আমি কেনেকৈ থাকিম মা আপুনি দেউতাক কেনেকৈ লগ পালে হৈছিল কি মানে এক্সিডেণ্টটো কেনেকৈ হ'ল কিবা একো গম নাপাওঁ মই ওদালগুৰিলৈ গৈছিলো উভতি আহি থাকোঁতে হঠাৎ মানুহ এজনক ৰাস্তাত ছিগনেল দি থকা দেখিলোঁ দেখাতে গম পাইছিলোঁ মানুহজনে দুখ পাই আছে কিন্তু মুখত ইমানেই তেজ লাগি আছিল যে মানুহজনক মই চিনিব পৰা নাছিলোঁ ওচৰ পাওঁতে গাড়ীৰ বনেটখনত তেওঁ বেহুচ হৈ পৰি গ'ল তেতিয়া গৈ দেখোঁ যে আংকল সেই তেতিয়াই বেহুচ হোৱা হাস্পাতাল পোৱালৈকে তেনেকৈ থাকিল কিন্তু দেউতাই
দেউতাইতো গাড়ী লৈ গৈছিল। তেনেস্থলত মাছ ৰাস্তাত গাড়ী চাই নোহোৱাকৈ দেউতা কেনেকৈ ওলালেহি? আৰু গাড়ীখন ক'ত? দেউতা তাক কেনেকৈ ওলালেহি? অঁ, তেখেতে মঙলদৈ যোৱা কথাটো মই গম পাওঁ। সিদিনা যে বিৰিণা ওলাই গৈছিল, তাৰ পাছতে তেওঁ ওলাই যোৱা কথা কৈছিল। সেই যে গৈছিল সেয়াই নহয় জানো? হয়, সেয়াই যোৱা। আজি ঘূৰি অহাৰ কথা আছিল, মই একো ধৰিব পৰা নাই। তেন্তে কথাটো অফকোৰ্চ ভাবিবলৈ, সেই মাজ ৰাস্তাত অকলশৰে গাড়ী নোহোৱাকৈ তেজেৰে লুতুৰি পুতুৰি অৱস্থাত ক'ৰ পৰা ওলালে? হে ভগৱান, তাৰমানে যি ভয় কৰি আছিলোঁ সেয়া সঁচা নেকি? কোনোবাই দেউতাক মাৰিব খুজিছে নেকি? এনেকৈ মাৰপিট কৰি মাজ ৰাস্তাত পেলাই থৈ গৈছে? তেনেকৈ হোৱা হ'লে আধামোৰাকৈ কিয় এৰিব? চৰি, বেয়া নাই, মই মাথো কেছটো এনালাইজ কৰিছোঁ আৰু প্ৰাণে নামাৰি সেই এশিকণি দিওঁ বুলি সঞ্জীৱ তালুকদাৰক কোনেও সাহস নকৰে। তেনে কৰিলে হয়তো সেই মানুহৰ বিপদ হ'ব। আপোনাৰ দেউতা পাৱাৰফুল মানুহ, কণ্টেক্সট থকা মানুহ, কোনো তেওঁৰ লগত তেনেকৈ টক্কৰ ল'ব নোৱাৰে। তেন্তে কি হ'ব পাৰে? এক্সিডেণ্ট? এক্সিডেণ্ট হ'লে গাড়ীখন ক'ত গ'ল? মোৰ আংকুলৰ অৱস্থাটো দেখি ইমানে চিন্তা হ'ল যে ওচৰে পাজৰে কি আছে একো চাবলেই নহ'ল, আৰু যিকোনো মুহূৰ্ততে তেওঁক হাস্পতাল পোৱাটো জৰুৰী আছিল। নো ইন্সপেক্টৰ, আপুনি যি কৰিছে সঁচাই খুব ভাল কৰিছে। দেউতাক ট্ৰিটমেণ্টৰ সঁচাই খুব দৰকাৰ। ভগৱানে কৰক যাতে দেউতাৰ একো নহয়। চিন্তা নকৰিব, ভাল হ'ব। আৰু বাকীবোৰ কথাৰ আনচাৰৰ কাৰণে আমি তেওঁৰ চেঞ্চ অহালৈকে ৰ'ব লাগিব। বা ত্ৰিষামা, আজি ইমান নিশা মোলৈ মনত পৰিল যে, কথাটো কি? মাহিমা, দেউতাৰ বহুত ডাঙৰ এক্সিডেণ্ট হৈছে মাহিমা। কি? অ' মাহিমা, আমি চব হস্পিটেলতে আছোঁ এতিয়া। আমাৰ সকলোৰে অৱস্থা বহুত বেয়া। মায়েও কিবা কিবি কৈ আছে। মোৰ বহুত ভয় লাগিছে মাহিমা, প্লিজ তুমি সোনকালে আহানা। ডাঙৰমা, তুমি একেবাৰে টেনচন নল'বা, মই এতিয়াই গৈ আছোঁ। তেতিয়ালৈকে মাক চাই থাকা তুমি দেই, মই এতিয়াই যাম। ডাঙৰমা, আহা মাহিমা, মই মাৰ ওচৰলৈ যাওঁ। অঁ, যোৱা যোৱা। চি, হিন্দীৰ আকৌ কি হ'ল? কেনেকুৱা এক্সিডেণ্ট হ'ল? মঙলদৈলৈহে গৈছিল? কি কৰোঁ এতিয়া? সিহঁতৰ বা এতিয়া কি অৱস্থা হৈছে? কি কৰা যায়, কেনেকৈ যাম? শুকুলা পথাৰৰ কলা মানিক বিচৰাৰ অভিপ্ৰায় আপুনি চাগে মনত পুহি ৰাখিছে। কি কি শুকুলা পথাৰ কলা মণি, কি কৈ আছ এইবিলাক? মানে বগা বগা কাগজৰ কলা কলা আখৰ। বাইদেউ, লিপিকা, লিপিকা, এইবোৰ কি হৈ গ'ল লিপিকা? ছাৰ,
আপুনি কি আজি শুবলৈ নাযায়? কিয়? আহো রাত্রি উজাগৰি থাকি শুকুলা পথাৰৰ কলা মানিক বিচৰাৰ অভিপ্ৰায় আপুনি চাগে মনত পুহি ৰাখিছে। কি কি শুকুলা পথাৰ কলা মণি কি কৈ আছ এইবিলাক? মানে বগা বগা কাগজৰ কলা কলা আখৰ, অৰ্থাৎ কিতাপ পঢ়িয়ে থাকিব নেকি? তাকে সুধিছো। ঐ থিয়েটাৰ, তই কথাবোৰ অলপ পুনাই কবলৈ যত্ন কৰিবিচোন। এই মেটাফৰ চেটাফৰ এইবোৰ ইউজ কৰি সাহিত্য সৃষ্টি কৰিবলৈ নাযাবি। মেটাফৰ নহয় নেকি ছাৰ? মোৰ বোধেৰে ছিমিলাৰ, আৰু ইয়াৰ ব্যৱহাৰৰ প্ৰভাৱ আপোনাৰ সন্মুখত। প্ৰথমবাৰ বাবেতো আপুনি মোক ঘূৰিও চোৱা নাছিল, হেতে ঘূৰিও চালে আৰু সুতৰো দিলে। হ'ব দে, একেবাৰে বৰ দেখুৱাব নালাগে তই। মিষ্টাৰ লাহন, মিছ লিপিকা, কি হ'ল ইমান নিশা? মিষ্টাৰ লাহন, কেন ইউ হেল্প মি? কিয়, কি হ'ল? বাইদেউ আপুনি বহকচোন। বহিবলৈ মোৰ একেবাৰে টাইম নাই। মিষ্টাৰ লাহন, আজি ভিনদেউ মংগলৰ পৰা আহি আছিল, আহোঁতে বাটতে এক্সিডেণ্ট হ'ল, এতিয়া হস্পিটেলত আছে। মাই গড, কিন্তু কেনেকৈ এক্সিডেণ্ট হ'ল? একো গম নাপাওঁ, ত্ৰিশৰ ফোন আহিছিল, তাইও বিশেষ একো ক'ব নোৱাৰিলে, কিন্তু কৈছে যে ভিনদেউৰ অৱস্থা খুব বেয়া, মোক মাতি পঠিয়াইছে। মিষ্টাৰ লাহন, আপুনি কাইলৈ এটা হেল্প কৰিব পাৰিবনে? চিয়'ৰ, কওকচোন। মোক কাইলৈ হস্পিটেলত থৈ আহিব পাৰিব? নিশাও হৈছে আৰু মোৰ, আৰে হোৱাই নট, ইনফেক্ট আমি দুয়ো আপোনাৰ লগত যাম, আপুনি চিন্তা নকৰিব। বাইদেউ, লিপিকা, লিপিকা, এইবোৰ কি হৈ গ'ল লিপিকা? মই একো ভাবিয়ে পোৱা নাই। বাইদেউ তুমি নাকান্দিবা, সকলো ঠিক হৈ যাব নহয়। তুমি কান্দিলে কেনেকৈ হ'ব? ভিনদেউ ভাল হৈ যাব নহয়, নাকান্দিবা দেই। মহিমা, তুমি কাৰ লগত আহিলা? মই প্ৰফেচাৰ লাহনৰ লগত আহিলোঁ, তেওঁ ভিনদেউৰ বিষয়ে ডক্টৰ ৰহমানৰ লগত কথা পাতি আছে। এতিয়া কেনেকুৱা ভিনদেউ? ডক্টৰে কি কৈছে? অনাৰ পৰা অতিতে আছে, ইন্সপেক্টৰ সমীৰণ বৰগোহাঁই বুলি অফিচাৰ এজন আছে, তেওঁ আমাৰ বিহীনাৰ কেছটো চাই আছে, তেওঁ পালে ৰাস্তাত। কেনেকৈ কি হ'ল একো নাজানো, মাত্ৰ দেউতাৰ সুচহালৈ বাট চাই আছো, তেতিয়াহে ক্লিয়াৰ হ'ব বহুত কথা। মানে নেকি ডক্টৰ, বচাওক ডাঙৰ বা, আমি নহ'লে এটা কাম কৰোঁ, দেউতাৰাক বাহিৰলৈকে লৈ যাওঁ। ডক্টৰ, আমি তেখেতক বাহিৰলৈকে লৈ যাওঁ, আপুনি খালি ব্যৱস্থা কৰি দিয়ক যাতে আমি তেখেতক অসমৰ বাহিৰলৈকে লৈ যাব পাৰোঁ। অঁ ডাঙৰ মা, সেইটোৱে কৰা ভাল হ'ব ন? হ'ব হ'ব মিষ্টাৰ অলকা, আপুনি ইমান পেনিক নহ'ব, এতিয়া এই অৱস্থাত বেলেগ হস্পিটেলত শিফ্ট কৰিব নোৱাৰি, ইম্পচিবল। বাইদেউ তুমি অকণমান ধৈৰ্য ধৰাচোন প্লিজ, ডক্টৰ তেখেতৰ চেন্স চাওক, বহুত বেছি ব্লিডিং হৈছে, ৰিপৰ্ট নহালৈকে ইমান চিন্তাত নাথাকিব, আমিতো লাগি আছো। হয়, ডাঙৰ মা, তেওঁৰ কিবা এটা হ'লে ময়ো কিন্তু নেথাকো দেই, মই নেথাকো। বাইদেউ তুমি এনেকুৱা নকৰিবাচোন, চাওক অকণমান ইয়াতে বহাচোন, বহা বহা।
বিৰিণা, তুমিতো কমছে কম ধৈৰ্য ধৰা। তুমিয়ে যদি এনেকৈ কানি কাটি অৱস্থা নোহোৱা হোৱা, মাক কোনে চম্ভালিব? মাকতো চম্ভালিবই নোৱাৰি। দেউতাৰ সৰু এটা কিবা হলেও মাক কেতিয়াও শান্তিত থাকিব নোৱাৰে। মাৰ যে কি অৱস্থা হৈছে সেয়া একমাত্ৰ ভগৱানেই জানে। দেউতাৰ চেঞ্চ কিয় অহা নাই সমীৰত? কপালৰে লিখনি কোনে লিখে, লিখে জীৱন কবিতা, জীৱনৰে ছবিটি কোনে আঁকে, কোনে বোলাই তুলিকা, কপালৰে লিখনি কোনে লিখে, লিখে জীৱন কবিতা, জীৱনৰে ছবিটি কোনে আঁকে, কোনে বোলাই তুলিকা, কোনে জনা।